গুড মৰ্নিং এতিয়া প্ৰায় 8:20 হৈছে আৰু মই গা পা ধুই আজৰি হৈ ললো এতিয়া চাকি ধূপ জ্বলাম আৰু ৰাতিপুৱাৰ তো দিনটো যেতিয়া মই তেনেকৈ আৰম্ভ কৰো সদায় তো আজিও কৰিম এতিয়া 8:20 হ'ল আৰু মোৰ কাম বন আজৰি হৈ ফ্ৰেছ হৈ ললো আৰু আজি অলপ লৰালৰি কামবোৰ শেষ কৰিব লাগিব কাৰণ নামঘৰ যাম হৰাই ভাগ দিছে মায়ে তো তাত যাম আৰু আপোনালোকক দেখুৱাই থাকিম আজি দিনটো কি কি কৰোঁ কি কি নকৰোঁ আৰু আমাৰ ঘৰত আছে টিকলা এজনী হাই কৈ দিয়া হাই তাই মোৰ মামাৰ ছোৱালী কালি আহিছিলে তো থাকিব আৰু দুদিনমান দেখি থাকিব ব্লগত তো এতিয়া তাই পঢ়ি আছে অকণমান আৰু কি কি কৰোঁ কি কি নকৰোঁ গোটেইখিনি দেখুৱাই থাকিম এতিয়া ব'লক এতিয়া আহিলোঁ পাকঘৰলৈ আৰু এতিয়া একাপ একাপ চাহ বনাম আৰু ব্ৰেকফাষ্টৰ ৰুটি ৰেডি কৰোঁ তো লৰালৰি কামখিনি শেষ কৰি লওঁ এয়া ৰুটিৰ কাৰণে আটা ৰেডি কৰি আছোঁ আৰু এতিয়া ৰুটি বনাম গাইজ এতিয়া প্ৰায় 11:30 বাজি গ'ল আৰু এতিয়া ভাত বনাবলৈ সময় হ'ল আনিলে দেউতাই মাছ এতিয়া মাছখিনি আকৌ বাচিব লাগিব তো এতিয়া মাছখিনি বাচি মেলি লওঁ তাৰপিছত আকৌ ভাতত লাগিব লাগিব আজি অকণ সোনকালে কৰিব লাগিব কাৰণ নামঘৰ যাম এতিয়া মাছখিনি বাচি লওঁ তাৰপিছত কি কি কৰোঁ কি কি নকৰোঁ গোটেইখিনি দেখাই যাম বাৰু আৰু এতিয়া এইখিনি কৰি লওঁ যিহেতু আজি নামঘৰত শৰাই ভাগ দিম সেইকাৰণে মাছখিনি এতিয়া নাখাওঁ বাচি মেলি থৈ দিম আৰু ৰাতিলৈহে খাম তো এতিয়া বাচি থৈ দিওঁ আৰু কাৰণ দেউতাও পটককৈ লৈ আহিলে তো ৰাতি খাম আৰু এতিয়া যিহেতু নামঘৰত শৰাই ভাগ দিম আমাৰ ঘৰৰ নামত তো সেইকাৰণে এতিয়া নবনাওঁ এয়া মাছ বাচি হৈ গ'ল আৰু এতিয়া যিহেতু নবনাওঁ হালধি সানি মই এতিয়া ফ্ৰিজতে থৈ দিম এতিয়া মই বেলেগ বনাম আৰু নৰ্মেলকৈ দুপৰীয়াৰ যিহেতু সময় হৈ গৈছে আৰু গাখীৰো আহি গৈছে যিহেতু গাখীৰ উঠনা লোৱা হয় তো গাখীৰখিনি গৰম কৰি ল'ম তাৰপিছত একাপ একাপ চাহ খাই ল'ম তাৰপিছত আকৌ ভাতত লাগিম আৰু লাহে ধীৰে এতিয়া দুপৰীয়া আহাৰৰ কাৰণে চব মিক্স বনাইছোঁ চয়াবিন বুট আলু ৰঙালাও মানে গোটেইখিনিয়ে আছে আৰু যি যি আছিলে গোটেই এইখিনি লেবেৰা ভাজি বনাম আৰু কি কি বনাম দেখুৱাই থাকিম আপোনালোকক অকণ অকণ খাম এতিয়া দুপৰীয়া যিহেতু চাহ অকণ অকণ খালোঁ কিন্তু গাখীৰ অকণ অকণ খাই লওঁ কাজু বৰফিটোৰ লগত এইখিনি প্ৰায় হৈ আহিছে মোৰ এইখিনি হোৱালে মই এয়া মগু দালি ভিজাই থৈছিলোঁ আৰু এইখিনি বৰ বনাম আনফালে এয়া পিঁয়াজ জলকীয়া নহৰু ৰেডি কৰি থৈছোঁ এইখিনি বৰ বনাম মই আহিছোঁ বাৰীলৈ আৰু মই এতিয়া চাটনিৰ কাৰণে ৰেডি কৰিম নৰসিংহ ছিঙিব বাৰীলৈ আহি আছোঁ এইটো ধৰা একেবাৰে অকণমানি হৈ আছে কাৰণ ইয়াত নতুন জেগা নতুন মাটি তো কোমলীয়া কোমলীয়া পাতখিনিকে ছিঙি লওঁ চাটনি খাবৰ কাৰণে মই বহুত ভাল পাওঁ চাটনি এটা হ'লে তো সেইকাৰণে কোমলীয়া কোমলীয়া পাতখিনিকে ছিঙি লৈ যাওঁ এতিয়া বোলা লগত আছে ইয়াৰ ভণ্টিগৰাকী চলো মোৰ বহুত ভয় লাগে বাৰীতে সোমাবলৈ কাৰণ সাপ পালে মোৰ বহুত ভয় সাপ জোক এইবোৰলৈ তো বাৰীত নাহোঁৱে মই সেইকাৰণে কিন্তু আজি উপায় নাই আহিছোঁ স্কুটিখন লেতেৰা কৰি এয়া ভাইটিয়ে ধুই আছে দেই লেতেৰা কৰি আনিছিলা আহা এয়া মান ধনিয়া আৰু মচন্দৰী লগতে আছে আৰু এইখিনিও ধুনীয়াকৈ ছিঙি ল'ম ভাল ভাল চাই আৰু এয়া মান ধনিয়াও কেইপাতমান লৈ লওঁ পদুনাও আছে এয়া চাটনিৰ কাৰণে ৰেডি কৰি লৈছোঁ বাৰীত গৈ নিজে ছিঙিছোঁগৈ লৰালৰিকৈ এয়া হৈছে মান ধনিয়া মচন্দৰী আৰু পদুনা আৰু নৰসিংহ আনফালে আছে বিলাহী আৰু নহৰু কেঁচা জলকীয়া আদা আদাও দিব লাগিব কিন্তু মোৰ ওচৰত বৰ্তমান আদা নাই সেইকাৰণে এইখিনি দিয়ে বনাম আজি চাটনি তো ব'লক যাওঁ কেনেকৈ বনাওঁ কি কৰোঁ দেখুৱাই যাম প্ৰথমতে এনেধৰণে কাটি লৈছোঁ নহৰু জলকীয়া আৰু মুগ দালিখিনি দি লৈছোঁ আনফালে পিঁয়াজখিনি কাটি লৈছোঁ এইখিনি পেষ্ট কৰি লওঁ তাৰপিছতহে মই চাটনিখিনি বনাম তো এইখিনি বলক পেষ্ট কৰি লওঁ তাৰপিছত ইয়াতে বেচন সনাৰ দৰে সানি পেলাই তাৰপিছত নিমখ মোৰ আন্দাজ অনুযায়ী দি পেলাই মই বৰকেইটা বনাম এতিয়া বলক বনাওঁগৈ হাই গাইজ এতিয়া প্ৰায় 1:20 হ'ল মোৰ ভাত পানী বনাই ৰেডি কৰি থৈ আহিছোঁ আৰু ভাত পানী বনাই ৰেডি কৰি আহিছোঁ
তার মাজতে আহিলে অনলাইনত মই আসলে অর্ডার কৰিছিলোঁ কিবা এটা দেখুৱাম বাৰু আপোনালোকক সাথে আহিলে আকৌ ব্যস্ত হৈ গ'লোঁ কিন্তু আহিছে বুলি তাৰপিছতে আহিলে যেনিবা কিন্তু মই এতিয়ালৈকে খোলা নাই পেকিংটো তো পেকিংটো এতিয়া খুলিম বাৰু কি আছে আমি একেলগে চাম এইটো কি আছে আহক একেলগে খোলোঁ আমি আৰু এই কেচিখন দিয়া ইয়াত আছে আজি সাংঘাতিক গৰম পৰিছে আৰু গৰমৰ কাৰণে মানে কেনেকুৱা লাগিছে নহয় বৰষুণ দিলেও মানুহৰ অশান্তি বেছি গৰম দিলেও অশান্তি উপায় নাই থাকিবই লাগিব তো এতিয়া গৰম বহুত ৰ'দ দিছে আচলতে আৰু নামঘৰ যাব লাগিব মই কৈছোঁৱে তো লৰালৰিকে মই এনেই ভাতটো বনালোঁ আৰু বনাই পেলাই এতিয়া কি কি কৰিলোঁ দেখাই আছোঁ আপোনালোকে তো গম পাইছেই আৰু তো এতিয়া মই এইখন কেঁচি লৈ লৈছোঁ আৰু এতিয়া কাটিম কি আছে চাই লওঁ একেলগে আমি আহক মই কুৰ্তি ছেট অৰ্ডাৰ দিছিলোঁ আৰু এইটো এইটোৱে আছিলে কালাৰ এইটোৱে আছিলে য়েল্ল' কাপোৰটো খুব ধুনীয়া দেই কটনৰ আছিলে আৰু আৰু কিয় বোৱা নিচিনাহে লাগিছে কাপোৰটো দেখোন মই এতিয়া খুলি চাইছোঁ ভাল লাগিছে কাপোৰটো এতিয়া ভালকৈ খুলি চাওঁ ৰ'ব বহুত ধুনীয়া কাপোৰ আহিছে পুৰা চফ্ট একদম কটন নিচিনা আহিছে দেখিছেনে ওচৰৰ পৰা দেখা দিছোঁ খুব ধুনীয়া আহিছে কাপোৰটো আৰু কুৰ্তি হয় আৰু পেণ্ট আছে লগত আৰু এই এইটো এইটো যে দেখিছে ন ফুলটো এইটো যে ফেব্ৰিক হয় কিন্তু মই সূতাৰ বুলি ভাবিছিলোঁ ফেব্ৰিক হয় হয়তো ফেব্ৰিক যাব নালাগে ধুনীয়াকৈ দিয়া আছে কিন্তু এইখিনি আকৌ এম্ব্ৰইডাৰী কৰা হয় এইটো ফেব্ৰিক নহয় এইখিনি বস্তু আৰু এইটো কিন্তু ফেব্ৰিক হয় দেই এইখিনি ফেব্ৰিক হয় আৰু এতিয়া এম্ব্ৰইডাৰী কৰা আৰু মই যিটো এম চাইজৰ অৰ্ডাৰ কৰোঁ ডাঙৰ সৰু হয় নাজানো মই এনেই এম চাইজৰ অৰ্ডাৰ কৰোঁ হৈ যায় তো এতিয়া মই এইটো খুলি লওঁ এইটো মোৰ তাত হৈ যাব লাগে আৰু খুব ধুনীয়া লাগিছে দেখিছেনে কাপোৰটো বহুত ধুনীয়া লাগিছে কুৰ্তিটো বহুত ধুনীয়া লাগিছে আৰু পিছ চাইডেও প্ৰায় ফুল আছে ফেব্ৰিক কৰাই মই ভাবিছিলোঁ অকল চাগে গোটেই এম্ব্ৰইডাৰী আহিব কিন্তু নাই অহা কিন্তু অকল এই বৰ্ডাৰটো এম্ব্ৰইডাৰী কৰা আৰু হাতৰ এইটো বস্তু এম্ব্ৰইডাৰী কৰা এতিয়া এইটো হৈছে কুৰ্তিটো ভাল লাগিছে বাৰু পচন্দ হৈছে দেই আৰু মই কাপোৰটো লৈছিলোঁ মিছ'ত মিছ'ত বহুত মানে ভাল লাগে মোৰ কাপোৰবিলাক মই আগতে বহুতবাৰ কুৰ্তি চুৰ্তি এইবিলাক অৰ্ডাৰ কৰোঁ মোৰ ভাল লাগে আৰু অলপ সস্তা লাগে ফ্লিপকাৰ্টৰ পিছত মই মিছ'ত আকৌ মেটছ কৰোঁ দামটো কি অলপ সস্তা হৈ যায় তো সেইকাৰণে মই মিছ'তে আজিকালি বস্তুবোৰ অৰ্ডাৰ কৰোঁ আৰু কিবাকিবি অৰ্ডাৰ কৰি আছোঁ লাহে ধীৰে আপোনালোকক দেখুৱাই থাকিম বাৰু কি কি অৰ্ডাৰ কৰিছোঁ কি কি কৰা নাই তো ভালেই লাগিছে মোৰ কাপোৰটো আৰু পেণ্টটো হৈছে এইটো এইটো পুৰা এম্ব্ৰইডাৰী হয় তলৰ এইখিনি বস্তু এই বৰ্ডাৰখিনি গোটেইখিনি এম্ব্ৰইডাৰী হয় পেণ্টৰ কাপোৰটো খুবেই ধুনীয়া আহিছে কটন আহিছে আৰু ওপৰচোৱাটো এইটো ইলাষ্টিক আহিছে যিমান শকতখিনি মানুহ পিন্ধিব পাৰিব এইটো ইলাষ্টিক আহিছে আৰু বহুত ধুনীয়া কটনৰ আহিছে ভাল লাগিছে মই হেপ্পী দেই কাপোৰযোৰ লৈ হেপ্পী হৈছোঁ তো ভাল লাগিছে মোৰ মনৰ পচন্দৰে আহিছে কিন্তু কিছুমান কি হয় ন মোৰ ভাল নালাগে অহাৰ পিছতে আকৌ এনেকুৱা হৈ যায় কেতিয়াবা কিন্তু এইযোৰ মোৰ কিন্তু বহুত পচন্দৰ আহিছে তো সেয়াই আৰু আপোনালোকক দেখুৱাই দিলোঁ কি অনলাইনত অৰ্ডাৰ কৰিছিলোঁ সেয়া আহিলেই এতিয়া যিহেতু 1:30 বজিব হ'ল লৰালৰিকে ভাতকেইটা খাওঁ খাই পেলাই আকৌ অকণমান সময় ৰেষ্ট কৰিব লাগিব তাৰপিছত আকৌ নামঘৰ ৰেডি হ'ব লাগিব আপোনালোকক দেখুৱাই থাকিম আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো এতিয়া ব্লগ যাওঁ আকৌ পাকঘৰলৈকে ৰ'ব ৰ'ব পাকঘৰ যোৱাৰ আকৌ পিন্ধিয়ে দেখাই লওঁ তাৰপিছত পাকঘৰ যাওঁ বুলি ভাবিছোঁ আকৌ খানা পূৰা ৰেডি হৈ গ'ল দুপৰীয়াৰ এয়া এয়া হৈছে চব্জি আৰু এয়া হৈছে মগু দাইল বৰ বহুত টেষ্টি লাগে এনেকৈ খাই এয়া মগু দালি বৰ আৰু আনফালে আছে চাটনি এয়া চাটনি ৰেডি হাই গাইজ এতিয়া প্ৰায় 4:30 বাজিছে আৰু আমাৰ নামঘৰ যাব ৰেডি হৈছোঁ আৰু এয়া নামঘৰ যাব পৰা ৰেডি হৈ লৈছোঁ নামঘৰৰ পৰা আহোঁগৈ আৰু আৰু নামঘৰ আজি মই
ফার্স্ট টাইমে যাম বুলিয়ে কইছো আর কারণ সালি সময় কারণ আমার ঘর যেহেতু মন্দির আছে তো সম্পূর্ণভাবে আমার পূজা পাতলর থ্রেডি তেনেকে কামবুর করা হয় কিন্তু ইয়াত আকো নামঘর যাব লাগে তো আজি মার মই নামঘর উলাইছো আর যেহেতু শরাই এভাগ আছে তো সেইকাৰণে যাব লাগিব ঘৰৰ মানুহ যাবই লাগিব সেইকাৰণে পুৰা ৰেডি হৈ লৈছোঁ নামঘৰ যাবলৈ আৰু গামোচা এখনো লৈ লৈছোঁ গামোচাখন যিহেতু ল'বই লাগিব ন নামঘৰ যাম যিহেতু তো ওলাই মেলি পুৰা ৰেডি হৈ লৈছোঁ আকৌ এতিয়া নামঘৰ যাওঁ তাৰপিছত কিমানখিনি পাৰোঁ দেখুৱাম বাৰু কাৰণ মই নতুন বোৱাৰী হিচাপে প্ৰথমবাৰ নামঘৰ যাম আৰু ইয়াত নতুনকৈ খেলটো লৈছেহে তো সেইকাৰণে প্ৰথমবাৰ যিহেতু নামঘৰ ওলাইছোঁ সকলোৱে আশীৰ্বাদ কৰিব ভাল ভালে ভালে দিনবোৰ যাতে পাৰ হয় আৰু বহুত গৰম আজি তো ওলাইছোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰি যাব আৰু ফাৰ্ষ্ট টাইম নামঘৰ যাব ওলাইছোঁ ন আৰু কিছুমান নিয়ম নীতি নাজানো মানে একেবাৰে নাজানো কাৰণ মা আমাৰ সৰুতে ঢুকালে আমি মই সৰুৱে হৈ আছিলোঁ মানে তেনেকুৱাতে মা ঢুকাইছে তো আমি নিয়ম নীতি বহুত নাজানোৱে বুলি ক'ব পাৰি ন তাৰপিছত দেউতা আছিলে তাৰপিছত দেউতাৰ থ্ৰুৱেদি মন্দিৰ কেনেকৈ কি কৰিব লাগে সেয়া জানিলোঁ আৰু এতিয়া যিহেতু মা আছে এতিয়া মা যি যেনেকৈ দেখায় তেনেকৈ কৰি যাম বুলি ওলাইছোঁ আৰু তো চবে আশীৰ্বাদ কৰি যাব মৰম দি যাব আৰু এতিয়া ব'লক যাওঁ আমাৰ লগতে আপোনালোকো ব'লক এয়া মা মা আৰু আছে গোপিনী মা ময়ো গৈ আছোঁ এয়া মা গৈ আছে লগে লগে আৰু এতিয়া আমি গৈ লওঁ নামঘৰটো ওচৰতে বাৰু একেবাৰে ঘৰৰ ওচৰতে হ'লেও গাড়ীতে গৈছোঁ আমি আহোঁতে খোজকাঢ়ি আহিম কৃষ্ণ এয়া আহি পালোঁ আৰু নামঘৰটো অকণমানকৈ দেখাইছোঁ দেই মই এতিয়া যিহেতু প্ৰথম গৈছোঁ ইমান কেমেৰাটো মোবাইলটো লৈ ভিডিঅ' কৰিবলৈ অলপ আফচোচ লাগিছে তো অকণমান দেখাবলৈহে চেষ্টা কৰিছোঁ যিমানখিনি পাৰিছোঁগৈ কাৰণ সম্পূৰ্ণকৈ উঠি গৈ তেনেকৈ ভিডিঅ' কৰি থকাটো সেইটো ভাল কথাও নহয় দেখাটো বেয়া দেখি আৰু মাহত পিছত আছে মানে প্ৰসাদ লৈ আহি আছে মই আগতীয়াকৈ আহি আছোঁ হাই গাইজ ফাইনেলি নামঘৰৰ পৰা আহি আহি অকণ বহি দিছোঁ বহুত গৰম উঠিছে আৰু নামঘৰ একেবাৰে ওচৰতে সেইকাৰণে যাওঁতে গাড়ীতে গ'লোঁ আহোঁতে আকৌ খোজকাঢ়ি আহিলোঁ একেবাৰে ওচৰতে বাৰু খোজকাঢ়িয়ে যাব পাৰি তো খোজকাঢ়িয়ে আহিলোঁ বহুত গৰম উঠিছে খোজকাঢ়ি অহাৰ কাৰণে আৰু মা আহি আছে এতিয়া প্ৰসাদ লৈ পেলাই যিহেতু আমাৰ শৰাই দিছিলে তো প্ৰসাদ লৈ আহি আছে আৰু মই আগতীয়াকৈ আহিলোঁ আৰু
মোৰ ব্লগটো আজি ইমানতে সমাপ্ত কৰিম যদি মোৰ ভিডিওটো চাই সচাই আপোনাকৰ ভাল লাগে তেনেহলে লাইক কমেন্ট সাবস্ক্রাইব কৰি দিব আকৌ নতুন ভিডিও লৈ আপোনালোকৰ চলে আহি আছো আৰু অতি হুনকালে যদি ভাল লাগিল আপোনালোকে বহুত বহুত মৰম দিব আৰু যদি মোক কিবা সুধিব লগা কোৱেশ্চন থাকে আপোনালোকে সুধিব পাৰে আজি লৈ বাই বাই সকলোকে আৰু ইমান আৰম্ভণিৰ পৰা শেষলৈকে মোৰ ভিডিওটো চাবৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোকক বাই।